খাগ্ৰামাই অবৰৰ ভূতেৰে তিনিবাৰ চৰকাৰ গঠন কৰিছে। বিটিচিত এইবাৰ বিজেপি শূন্যৰ ঘৰত থাকিব। ইউপিপি এল দল মিছলীয়া আখ্যা দিয়ে নৱকুমাৰ শৰণীয়াই। বিটিচিত অবৰৰ চৰকাৰ হলে গৰাখহনীয়া ৰোধ কৰিব বুলি প্ৰতিশ্ৰুতি দিলে নৱকুমাৰ শৰণীয়াই। বিটিচিত গৰাখহনীয়া ৰোধ হলে যিমানবোৰ মাটি ওলাব সেই মাটিখিনিত বিটিচিৰ যুৱক যুৱতীসকলক চৰকাৰী সাহায্য দি হলেও উদ্যান শস্য অগৰু বাগান পাতিবলৈ সুবিধা দিব নৱকুমাৰ শৰণীয়াই। অবৰু চৰকাৰ হলে মাটিৰ সমস্যা সমাধান হ'ব বুলি নৱকুমাৰ শৰণীয়াই কয়। 20 নং মথনগুৰি পৰিষদীয় সমষ্টিৰ অবৰু সুৰক্ষা সমিতি আৰু গণ সুৰক্ষা পাৰ্টীৰ সমৰ্থিত প্ৰাৰ্থী ইব্ৰাহিম আলীৰ হৈ বৰপেটা হাইস্কুল খেলপথাৰত এক বিশাল গণ সমাৰোহত অংশগ্ৰহণ কৰি নৱকুমাৰ শৰণীয়াই এনেদৰে মন্তব্য কৰে। মথনগুৰি সমষ্টি হাউলি পাৰ্টটো আৰু ইয়াৰ আহি এখন সভা হৈছে। প্ৰথম কথা হ'ল আমাৰ মথনগুৰিৰ বিশেষ কিছুমান সমস্যা আছে, বিশেষকৈ নদী গৰাখহনীয়াটো আছে। তাৰপিছত ইয়াত হাতীৰ এটা সমস্যা আছে, হাতী গাহৰি যথেষ্ট খেতি শস্য উৎপাদন কৰে। আগৰ যিবিলাক বনৰীয়া হাতী এইবিলাক বাৰু অলপ ঘৰ খাইছে, এতিয়া সেইটো কি হয় পিছত সময়ে ক'ব। কিন্তু জংঘলী যিটো হাতী আছে এতিয়া সেইটো কাৰণে সমস্যা হৈছে। গতিকে আমি এটা কথা আমি অলৰেডি কৈছোঁ যে আমাৰ বিটিচিত যিমানখিনি নদী আছে গৰাখহনীয়া ডাঙৰ সমস্যা। গতিকে আমি চৰকাৰ হ'লে আমি বিশেষ এটা পুঁজি এটা বনাই কিনে আমি নিজাকৈ হ'লেও চেণ্ট্ৰেলে নিদিলেও আমি গোটেই নদীবিলাক আচলতে ড্ৰেজিং কৰিম। আৰু ইয়াত মানে গৰাখহনীয়া বা বানপানী ৰদ হোৱাৰ লগতে হাজাৰ হাজাৰ বিঘা চব মাটি ওলাব। আৰু সেই মাটিখিনিত আমি আমাৰ যিসকল যুৱক যুৱতী আছে তেওঁলোকক আমি চৰকাৰী সাহাৰ্য দি তাৰ যাতে তেওঁলোকে উদ্যান শস্য হওক, বাগান হওক বা গৰুৰ নিচিনা মূল্যৱান গছ ৰুব পাৰে, ভৱিষ্যতে তেওঁলোকে ৰোজগাৰ হয় সেইটো আমি ব্যৱস্থা কৰিম। আৰু তাৰ লগতে ইয়াত মাটিৰ সমস্যাটো আমি ভাবোঁ আমাৰ চৰকাৰ হ'লে মাটিৰ সমস্যা নিশ্চিতভাৱে সমাধান হ'ব। তাৰ লগতে আমাৰ ভাষাৰ ক্ষেত্ৰত যিটো বিজেপি আমাক যিটো সংকট নমাই আনিলে আমি ব্ৰিটিছ চৰকাৰ বনাব সেইটো মুখীমৰ হ'ব। আৰু বিশেষকৈ ইয়াত বিজেপিৰ পৰা এডেহৰ পৰা বহু কেণ্ডিডেট আছে, কিন্তু মোৰ বিশ্বাস আছে যে বিটিচি ৰাইজে নিশ্চিতভাৱে অৱৰক্ষী আৰু গণৰক্ষা পাৰ্টী বা বিভিন্ন জাতীয় দলংগঠনৰ মানে সমৰ্থিত প্ৰাৰ্থীবিলাকক তেওঁলোকে ভোট দিব। আৰু বিশেষকৈ ইয়াত যিহেতু ABMC প্ৰত্যক্ষভাৱে জড়িত হৈ আছে, মই ভাবোঁ সাংগঠনিক কাম ক্ষেত্ৰত বা ৰাইজক বুজাৰ ক্ষেত্ৰত যথেষ্ট সহায়খিনি হ'ব বুলি ভাবোঁ। নিশ্চিতভাৱে বিশেষকৈ আমাৰ মথনগুৰি সমষ্টিত বাকী সমষ্টিবিলাকত তেওঁলোকৰ কিছু টেকনিকেল অসুবিধা আছে বুলি কৈছে, আমি এইটো বেয়া পোৱা নাই। কাৰণ আমি বিচাৰোঁ ABMC এটা সংগ্ৰামী সত্তা আৰু এইটো কেৱল বিটিচি ৰাইজৰ স্বাৰ্থত, কোনোবা বিশেষ ৰাজনৈতিক দলৰ ক্ষমতা হাজিৰাৰ কাৰণ নহয়। সেইকাৰণে তেওঁলোকে যিহেতু তেওঁলোকৰ এজন সংগ্ৰামী সতীত ইয়াৰে দায়িত্বত আছে বা তেওঁলোকে আমাৰ পৰা কেন্দ্ৰীয় বিচাৰে, আমি সেইটো মানে তেওঁক কেন্দ্ৰীয় দিয়া হৈছে। ইয়াত তেওঁলোকে প্ৰত্যক্ষভাৱে সহায় কৰিব আৰু বাকী অঞ্চলবিলাকত তেওঁলোকে ৰাইজৰ যি ধৰণে বিচাৰে হয়তো সেইধৰণে তেওঁলোকে সহায় কৰিব। হয়তো বেলেগত মানে অপেনলি নকৰিব, কিন্তু ইয়াত অপেনলি তেওঁলোকে ছাপৰ্ট কৰিব বা তেওঁলোকে তাৰ হৈ সমস্ত শক্তি দি তেওঁলোকে লাগিব। আচলতে EPPL মিছলে এক নম্বৰ প্ৰমোদ বৰাই জানিব লাগিছিল যে হাগ্ৰামা মহিলাৰে কেৱল অবৰৰ ভোট তিনিবাৰ চৰকাৰ বনাইছে। আৰু তেওঁক যদি অবৰৰ ভোট লাগিছিল বিটিআ চুক্তি কৰাৰ সময়ত এটাও অবৰ সংগঠন মই বেলেগ নালাগে ABMCৰ সভাপতি সম্পাদক আগৰ প্ৰাক্তন হৈয়ে বায়ে আছে তেওঁলোকৰ, তেওঁলোকক এবাৰ কিয় সোধা নাছিল? তেওঁলোকে বিটিআ চুক্তি কৰাৰ সময়ত প্ৰমোদ বড়ো আৰু আপচু গৱেক দিছিলে, আজি তেওঁলোকে ওচৰতে আছে। গতিকে তেওঁলোকে যেতিয়া চুক্তি সময়ত অবৰ নিবিচাৰে, চাকৰি সময়ত অবৰ নালাগে, শ্বহীদবিলাকৰ ক্ষতিপূৰণ হ'ব অবৰ নালাগে, মাটি দিয়াৰ সময়ত অবৰ নালাগে, তেতিয়াহ'লে এতিয়া কেলৈ অবৰ লগা হৈছে? তেওঁলোকে একমাত্ৰ আমাক দোষটো দিছে, কাৰণ দোষটো তেওঁলোকে বৰ অবৰ মই খেলিছিলোঁ নেকি, তেওঁলোকে খেলিছিলে। আপোনালোকে বিটিআ চুক্তিত কোৱা অবৰৰ কথা কোনটো আছে? এটাও নাই। তাৰপিছত তেওঁলোকে লাজ পাব লাগে, কাৰণ তেওঁলোকে এতিয়া দেখিছে যে তেওঁলোকে অবৰৰ ভোট নাপায়, সেইকাৰণে তেওঁলোকে প্ৰলাপ বকিছে। মই বোলে লাভ নহ'ব, মই আগতে কৈছোঁ প্ৰমোদ বড়োক ৰাজনীতি অইল কাম কৰি আমি কৈছিলোঁ যে তেওঁ চিভ হ'ব, কিন্তু 2025-ত 2020-ত আমাৰ চিভ হ'ব। নিশ্চিতভাৱে ভয় খাইছে আজিৰ দিনত যদি হাগ্ৰামা মহিলাৰে 5টা ছিট পায় EPPয়ে 3টা বা 4টা পাব, অৰ্থাৎ 10টাৰ ভিতৰত তেওঁলোকে 2টা দল বা বিজেপি 10টাৰ ভিতৰত থাকিব। কৈছোঁ 30+2 যদি এক্সিলেণ্ট হয় আমাৰ 32 আহিব, আৰু যদি অলপ বেয়া হয় তেতিয়াহ'লে আমি 28-29 পাম, আৰু একেবাৰে যদি বেয়া হয় আমি 16টা পাম। আজি 16টা পাওঁ তেতিয়াহ'লে EPPL BJP BPF আৰু যিবিলাক দল আছে তেওঁলোকৰ বহু কেণ্ডিডেট আমি কথা পাতিছোঁ। তেওঁলোকে কৈছে চৰকাৰ হ'লে বা আপোনালোকে চৰকাৰ কৰি পেলাই আমি আপোনালোকৰ লগত গুচি যাম, তথাপিতো আমি ভাবোঁ বেলেগৰ সহায় দৰকাৰ নাই, আমি 28-29 আৰু 32লৈ আমি ছিট ল'ব পাৰিম। যে আমি আগতে কৈ আছিলোঁ যে মথনগুৰি সমষ্টিটো আচলতে BJPৰ অলপ এডভান্টেজ আছে, আমি এইকাৰণে কৈছিলোঁ কাৰণ BJPক এটাও নিদিলে বেয়া পায়। তাতে তেওঁলোকৰ মানে কি কয় MLA ইয়াতে আছে, তেওঁ আচলতে অসমৰ প্ৰেচিডেণ্ট, কিন্তু আমি যিটো দেখিলোঁ এইবাৰ ইয়াত BJP ইয়াতো জিৰ' হ'ব, অৰ্থাৎ BTC টোটেল জিৰ' বুলি ধৰক আপোনালোকে। বাক্সা জিলাৰ পৰা মানৱ কলিতাৰ ৰিপৰ্ট, দৈনিক টাইম।